তেওঁক শাস্তি দিয়া পানিশ হিম তেওঁক শাস্তি নিদিবা ডন্ট পানিশ হিম কামটো সম্পূৰ্ণ কৰা ফিনিশ দ্য ৱৰ্ক বা কমপ্লিট দ্য ৱৰ্ক সময় অপচয় নকৰিবা ডন্ট ৱেষ্ট দ্য টাইম হাত ধোৱা wash your hand good morning dear আজি আমি ইম্পাৰেটিভ সেন্টেন্স পঢ়িলো হয় না তো আজি ইম্পাৰেটিভ সেন্টেন্সৰ কিছু এক্সাম্পল ক'ব দিম তোমালোকে ইংৰাজীত ক'ব লাগে সবে একেলগে ক'বা হ'ব না ঠিক আছে আৰম্ভ কৰো তালৈ যোৱা go there তালৈ নাযাবা don't go there ইয়ালৈ আহা ইয়ালৈ নাহিবা don't come here lesson to পঢ়া read the lesson lesson খন নপঢ়িবা don't read the lesson classroom খন চাফা কৰা clean the classroom গাড়ীখন চলোৱা drive a car সঁচা কথা কওক speak the truth very good এখন এপ্লিকেশন লিখা write application এখন চিঠি লিখা write a letter অনুগ্ৰহ কৰি দৰজাখন বন্ধ কৰক প্লিজ শাট দ্য ডোৰ অনুগ্ৰহ কৰি লাইট বন্ধ কৰক প্লিজ টাৰ্ন অফ দ্য লাইট মোক স্পৰ্শ নকৰিবা ডন্ট টাচ মি মোক স্পৰ্শ কৰা টাচ মি কথা কোৱা বন্ধ কৰক ষ্টপ টকিং ওকে ভেৰি গুড তেনেকুৱা শব্দ নকৰিবা ডন্ট মেক দ্যাট সাউন্ড এইটো পাহৰি যাওক forget it এইটো পাহৰি নাযাব don't forget it বাঘটো মাৰা kill the tiger বাঘটো নামাৰিবা don't kill the tiger দুখীয়া সহায় কৰা help the poor দুখীয়া সহায় নকৰিবা don't help the poor তেওঁক শাস্তি দিয়া punish him তেওঁক শাস্তি নিদিবা don't punish him কামটো সম্পূৰ্ণ কৰা finish the work বা complete the work সময় অপচয় নকৰিবা don't waste the time হাত ধোৱা wash your hand বাক্য সজোৱা make a sentence সোনকালে যোৱা go fast সোনকালে নাযাবা don't go fast মনে মনে থাকা keep silent